বাহৰ গাঠিৰে সপোন ৰচা এজন ব্যক্তি হৈছে উদালগুৰি জিলাৰ সোনাজুলি গাঁৱৰ টংকেশ্বৰ শৰ্মা। আৰু সেই টংকেশ্বৰ শৰ্মাৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে এইবিলাক সামগ্ৰী, নিত্য ব্যৱহাৰ্য আপুনি যিবিলাক সামগ্ৰীৰ লগতে যিবিলাক আমি ডিজাইন কৰি কিছুমান মানুহক উপহাৰ হিচাপে দিব পাৰোঁ বা আৰ্মেণ্টছ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ, সেই সামগ্ৰীসমূহ জাকৈৰ পৰা আৰম্ভ কৰি আপুনি সৰু মূৰাৰ পৰা সকলো সামগ্ৰী টংকেশ্বৰ শৰ্মাই এইদৰে নিৰ্মাণ কৰি উলিয়াইছে। আৰু এইদৰেই প্ৰতিদিনেই তেওঁ এইদৰে এই সামগ্ৰীসমূহ নিৰ্মাণ কৰে আৰু সজায়, আৰু সজায় অসমৰ লগতে ওদালগুৰি জিলাৰ বিভিন্ন প্ৰান্তত এই সামগ্ৰীসমূহ তেওঁ বিক্ৰী কৰে। আৰু মানুহৰ খোপ বা মহিলাসকলৰ যি খোপাত মৰা যি সামগ্ৰী, সেই সামগ্ৰীসমূহ তেওঁ নিৰ্মাণ কৰে। জাপিৰ পৰা আৰম্ভ কৰি পলুৰ পৰা সকলো সামগ্ৰীয়ে তেওঁৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে, এইদৰে এই সামগ্ৰীসমূহ নিৰ্মাণ কৰিছে। বাঁহৰ সৈতে তেওঁৰ এক আত্মিক সম্পৰ্ক থকা বুলি ক'ব লাগিব। আৰু প্ৰতিটো সময়তে বাঁহৰ সামগ্ৰীয়ে তেওঁ বাঁহ বেতৰ সামগ্ৰীৰ লগতেই জড়িত থাকে। মোৰ লগত এই মুহূৰ্তত টংকেশ্বৰ শৰ্মা আছে, পোনে পোনে মই টংকেশ্বৰ শৰ্মাৰ ওচৰলৈ যাম। আৰু তাৰ আগতে এইদৰে সুন্দৰ ঢেঁকীৰ পৰা আৰম্ভ কৰি এক যিহেতু ঢেঁকী আমাৰ সমাজৰ পৰা হেৰাই গৈছে মিল অহাৰ লগে লগে, এইদৰে ঢেঁকীৰো এটা আৰ্হি কৰি তেওঁ নিৰ্মাণ কৰিছে। বা আপুনি যি এটা মানুহক উপহাৰ এটা দিব লাগিলে এইদৰে অসমৰ স্বাভিমান গড়ৰ দেশতে এইদৰে জাপি এইদৰে নিৰ্মাণ কৰিছে। ঠোল পেপাৰে এইদৰে সামগ্ৰীসমূহ তেওঁ নিৰ্মাণ কৰিছে। এক সামগ্ৰী এই সামগ্ৰীসমূহ নিৰ্মাণ কৰিছে টংকেশ্বৰ শৰ্মাই। আৰু পোনে পোনে মই টংকেশ্বৰ শৰ্মাৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। আপুনি এই শিল্পটোৰ লগত বাঁহ শিল্পৰ লগত আপুনি কিমান বছৰ ধৰি জড়িত হৈ আছে? মই 12 বছৰ বয়সৰ পৰা আজি তাৰিখলৈকে মই জড়িত, 12 বছৰ বয়সৰ পৰা আজিলৈকে জড়িত আছোঁ বাঁহ শিল্পৰ লগত। কি কি সামগ্ৰী মূলত আপুনি নিৰ্মাণ কৰে আৰু ক'ত ক'ত বিক্ৰী কৰে? বজাৰত বিক্ৰী কৰোঁ, গাঁৱত বিক্ৰী কৰোঁ, আৰু দোকানৰ পৰা যথেষ্ট মানুহ আহে, মানুহবিলাকে আহি লৈ গুচি যায় তেওঁলোকে পচন্দৰ বস্তুবিলাক। গাঁৱতে বেছি বিক্ৰী হয়, বজাৰত অলপ কমে বিক্ৰী হয়। আৰু যিবিলাক বজাৰত এতিয়া মই টাউনত লৈ যাম, টাউনত লৈ গ'লে ৰাস্তা কিনাৰত বহিলে মোৰ যথেষ্ট সমাগম হ'ব। মানুহবিলাকে বহুত মানুহ আহি আছে আৰু কৈ আছে যে ৰাস্তাই ওচৰত লৈ যোৱা, তাতে দোকানখন পাতিলে তোমাৰ যথেষ্ট বিক্ৰী বাতা হ'ব আৰু প্ৰচলন হ'ব বুলি কৈ দিছে। যাম, বেছি দিন নকৰোঁ, কম দিনৰ ভিতৰত যাম। আৰু কিছু বস্তু বনাবলগীয়া আছে, এই বস্তুখিনি বনালে মই ৰাস্তালৈ ওলাই লৈ যাম। আপুনি যিহেতু এই বাঁহ শিল্পৰ লগত আজি এই 12 বছৰ বয়সৰ পৰা জড়িত হৈ আছে, আপুনি চৰকাৰৰ পৰা কি সাহায্য পোৱা নাই? চৰকাৰৰ পৰা মই একো সাহাৰ্য পোৱা নাই আৰু সাহাৰ্য মোক দিয়াও নাই আজিলৈকে। পেঞ্চন পইচাৰ হওক কিবা কিবি হওক মোক কোনো সুবিধা দিয়া নাই, সুবিধা পোৱা নাই বৰ্তমানলৈকে, আজিৰ তাৰিখলৈকে একো সুবিধা পোৱা নাই, সুবিধা পোৱা নাই। চৰকাৰে দেখিছে ইয়াতে বিটিআৰৰ প্ৰমোদ বড়ো আছে, ঘাগ্ৰামা আছিলে, এতিয়া তেওঁলোকে বিজেপিৰ পালি নেতাবিলাক আছে, তেওঁলোকে মোৰ দোকানৰ আগেদি যায়, কিবা কিবি বস্তু কিনি লৈ যায়, তেওঁলোকে একো সহায়োগ নকৰে বা কিবা পেঞ্চন পাইছে নে কিবা কিবি পাইছে নে নাই, একো নোসোধে, একো সোধা নাই আৰু দিয়াও নাই আৰু বৰ্তমান পোৱাও নাই মই। আপুনি যিটো এই বাঁহ বেতৰ সামগ্ৰীসমূহ নিজে হাতেৰে তৈয়াৰ কৰি পেলাই বিক্ৰী কৰি আছে, আপোনাৰ হেৰি উপযুক্ত আপুনি হিচাপে যিটো পইচা পাবলৈ পায় নে? নাই, একো নাপাওঁ, উপযুক্ত পইচাৰ একো নাপাওঁ। এটা বস্তু যদি মই বনাওঁতে 2-3 দিন লাগে আৰু এজন মানুহ হাজিৰা এদিনতে কমতে 300 টকা, মই 300 টকা নাপাওঁ নহয় এদিনত, মই উপযুক্ত হেৰি নাপাওঁ মই। কিন্তু তাৰ মাজত এইখিনি বনোৱাৰ পিছত মোৰ এনেকুৱা এটা অসুবিধা হৈছে, মই হাজিৰাত যাব লাগে, হাজিৰা কৰিবৰ কাৰণে যাওঁ মই হাজিৰাত, মই লাজ নকৰোঁ, ভয় নকৰোঁ কৰ্মক্ষেত্ৰত। মই পাকা মিস্ত্ৰীত যাওঁ বা কিবা কিবি কাৰোবাৰ ঘৰ দুৱাৰ বনোৱাত মই গুচি যাওঁ, যাই মই যদি এইখিনি বস্তু বনালে মোৰ পেটটো মই কেনেকৈ 3টা পৰিয়াল পুহিম, পোহাটো সম্ভৱ নহয়। তেতিয়াহ'লে এই কামটো আপুনি কিয় কৰি আছে? মোৰ হেৰি পৰম্পৰা। এতিয়া আপোনাৰ মই আপুনি মুঠতে ক'লে যে আমাৰ পৰম্পৰা বস্তুবিলাক লুপ্ত হৈ গ'ল। এক নম্বৰ কথা হ'ল মোৰ নাঙলটো, জোঙেলিটো, মৈটো, ডাকুৰাটো, এইবিলাক লুপ্ত হৈ গ'ল চাওক। গতিকে এই বস্তুবিলাক যেতিয়া লুপ্ত হৈ গ'ল সেইবিলাক আকৌ মই জীৱিত কৰিব বিচাৰিছোঁ। কিন্তু নতুন প্ৰজন্ম, আজি স্কুলত অহা ল'ৰা ছোৱালীক মই যদি সোধো নাঙল কাক বুলি কয়, এতিয়া আপোনাক ঘূৰি আছোঁ, এইখন নাঙল, এইটো হ'ল কি বুলি ক'লে নাজানে, কিন্তু এইটো হ'ল ডিলা, গতিকে এইখন হ'ল জোঙেলি। আৰু এই যি আপোনাৰ উখনিটো সুধিলে, উখনি কাক বুলি কয় নাজানে আজিৰ যুগৰ ল'ৰা ছোৱালী, সেইবিলাক মই দেখুৱাইছোঁ। কিন্তু ল'ৰা ছোৱালীবিলাক কিতাপতহে পাইছে, কিতাপতহে দেখিছে, কিন্তু মই ফেচ টু ফেচ মই দেখুৱাই দিছোঁ যে এইবিলাক বস্তুৰ নাম এনেকুৱা, এই বস্তুটো মোৰ জীৱনত মই মৰা মুহূৰ্তলৈ লুপ্ত হ'ব নিদিম, লুপ্ত হ'ব নিদিম, মই জীয়াই ৰাখিম। ক'ব লাগিব যে অসমীয়া সমাজৰ
যি অতীতত যিবিলাক সামগ্ৰী ব্যৱহাৰ কৰিছিলে, নাঙলেই হওক, যুঁৱলী হওক বা উখনীয়ে হওক, সেই বস্তু সকলোবোৰ কিন্তু সময়ৰ বুকুত বিলীন হৈ গ'ল, হেৰাই গ'ল। কিন্তু সেই সকলো সামগ্ৰীক ৰুতংকেশ্বৰ শৰ্মাই জীয়াই ৰাখিছে মানুহৰ নতুন প্ৰজন্মৰ মাজত। সেই বস্তু নাঙল কি, যুঁৱলী কি বা উখনি কি, আচলতে সেইবিলাক বস্তুৱে কি কৰে, সেই বস্তুসমূহ তেওঁ জীয়াই ৰাখিছে। আৰু সেই নিত্য ব্যৱহাৰ্য সামগ্ৰীসমূহ তেওঁ সম্পূৰ্ণ এক প্ৰতীকী ৰূপত তেওঁ নিৰ্মাণ কৰিছে। নিৰ্মাণ কৰি তেওঁ এক এই আধুনিক যুগৰ যিসকল যুৱ প্ৰজন্ম আছে, সেই যুৱ প্ৰজন্মক আচলতে এইসমূহ বস্তু তেওঁ চিনাকি দিবলৈ এক প্ৰয়াস কৰিছে। কিন্তু এটা পৰিতাপৰ কথা হ'ল যে টংকেশ্বৰ শৰ্মাই এতিয়ালৈকে কিন্তু চৰকাৰৰ পৰা কোনো ধৰণৰ সাহাৰ্য পোৱা নাই বা চৰকাৰী কোনো সুবিধাও তেওঁ পোৱা নাই। তেওঁ এটা ক্ষোভ আছে, তথাপিও কিন্তু তেওঁ দিন হাজিৰা কৰি হ'লেও কিন্তু তেওঁ এই পৰম্পৰা জীয়াই ৰাখিছে। এইদৰে বাঁহ বেতৰ শিল্পৰ লগত টংকেশ্বৰ শৰ্মা জড়িত হৈ আছে আৰু এইদৰে তেওঁ জড়িত হৈ থাকিব। তেওঁ যি কাম কৰে সেই কামেৰে আচলতে দিন হাজিৰা নপৰিলেও বা তেওঁ নপচালেও তথাপিও এই কাম তেওঁ জড়িত হৈ থাকিব আৰু এইদৰে আচলতে পৰম্পৰা জীয়াই থকা ৰক্ষা কৰা পৰিলক্ষিত হৈছে টংকেশ্বৰ শৰ্মাই।